খবৰ আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছো কিয়নো মণিপুৰৰ পিছত এবাৰ মেঘালয়ত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে আৰু মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সন্মুখতে আক্ৰমণৰ ঘটনা সংঘটিত হৈছে নিখাৰ ভাগত মেঘালয়ত উত্তপ্ত পৰিস্থিতি এইদৰে আক্ৰমণ কৰিছে কনৰাড চাংমাৰ সন্মুখত একাংশ লোকে আৰু মেঘালয়ৰ তুৰাত এবাৰ ভয়াবহ পৰিৱেশৰ সৃষ্টি হৈছে নাইট কাৰফিউ জৰুৰীভাৱে আহ্বান কৰিবলগীয়া হৈছে মুখ্যমন্ত্ৰীয়ে সমগ্ৰ ঘটনা কি আৰু কিয় এই পৰিৱেশৰ সৃষ্টি হৈছে সেই তথ্য জনাবলৈ চেষ্টা কৰিছো টাইম এট বিগ ব্ৰেকিং মণিপুৰৰ পিছত মেঘালয়ত উত্তপ্ত পৰিস্থিতি চুবুৰীয়া ৰাজ্য মেঘালয়ত এক ভয়াবহ পৰিৱেশৰ সৃষ্টি হৈছে মুখ্যমন্ত্ৰী আৰু এনজিঅ'ৰ মাজত এক আলোচনা হৈ আছিল সন্মিলন হৈ আছিল আৰু তেতিয়াই হঠাৎ তুৰাৰ উত্তপ্ত পৰিৱেশৰ সূচনা হয় আৰু মুখ্যমন্ত্ৰীৰ সন্মুখতে একাংশ লোকে আক্ৰমণৰ ঘটনা সংঘটিত কৰে চকী টেবুল দলিয়াই আক্ৰমণ কৰা হৈছে শিলগুটি দলিওৱা হৈছে হা সৰঞ্জাম দলিওৱা হৈছে কেইবাজনো আহত হৈছে সকলো দৃশ্যাংশ কেইটামান মুহূৰ্তৰ পিছত দেখুৱাম 5 জনকৈ আৰক্ষীৰ লোকে এই ঘটনাত আহত হোৱা বুলি জানিব পৰা গৈছে মেঘালয়ত এবাৰ এই পৰিৱেশৰ সূচনা হৈছে একাংশ লোকে শিল দলিয়াই আক্ৰমণ কৰিছে মেঘালয়ত এবাৰ উত্তপ্ত পৰিৱেশ মুখ্যমন্ত্ৰী কনৰাড চাংমা তুৰাত উপস্থিত হৈছিলে ইয়াৰ পিছতে তুৰা চহৰত সান্ধ্য আইন ঘোষণা কৰা হৈছে জৰুৰীভাৱে সান্ধ্য আইন ঘোষণা কৰা হৈছে আৰু আহত সকললৈ 50,000 টকাৰ সাহায্য ঘোষণা কৰিছে মুখ্যমন্ত্ৰী কনৰাড চাংমাই এই মুহূৰ্তত আমি টাইম এটৰ দৰ্শকৰ বাবে দৃশ্যাংশ লৈ অহাৰ চেষ্টা কৰিছো কিয়নো মণিপুৰৰ পিছত মেঘালয়ত উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে এম্বিয়েন্সত দৃশ্যাংশ দেখুৱাম ইয়াত দৃশ্যাংশ চাওক ইয়াত তুৰাত উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে ভিতৰত মুখ্যমন্ত্ৰী আৰু এনজিঅ'ৰ আলোচনা আছিক নামৰ যি সংগঠন সন্মিলিত সংগঠন তেওঁলোকে ৰিজাৰ্ভেশ্যনক লৈ আলোচনা কৰি আছিল আৰু তেতিয়া এই পৰিৱেশৰ সৃষ্টি হৈছে যিটো অঞ্চল দেখিছো তাৰ ভিতৰত মুখ্যমন্ত্ৰী আছে তুৰাত এয়া মুখ্যমন্ত্ৰী থকা অঞ্চল আলোচনা চলি আছিলে শিলগুটি নিক্ষেপ কৰা হৈছে চকী মেচ নিক্ষেপ কৰা হৈছে আৰু এক উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে মণিপুৰৰ পিছত মেঘালয়ত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে মেঘালয়ৰ তুৰাত এই পৰিৱেশৰ সূচনা হৈছে এক উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছিলে মুখ্যমন্ত্ৰী কনৰাড চাংমা সেই মুহূৰ্তত তাতেই উপস্থিত আছিলে 5 গৰাকীকৈ আৰক্ষী আহত হৈছে দৃশ্য চাওক অতিকৈ ভয়াবহ দৃশ্য দেখিবলৈ পোৱা গৈছে উত্তৰ পূবৰ এখনৰ পিছত আন এখনকৈ ৰাজ্যত এতিয়া এটাৰ পিছত আনটাকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে মেঘালয়ৰ তুৰাত এই দৃশ্য দেখিবলৈ পোৱা গৈছে আক্ৰমণ কৰিছে কনৰাড চাংমা ভিতৰত আছে এনজিঅ'ৰ লোকসকল ভিতৰত আছে চকী মেচ আদি নিক্ষেপ কৰা হৈছে শিলগুটি নিক্ষেপ কৰা হৈছে আৰক্ষী আহত হৈছে তুৰাত নিশাৰ ভাগত সান্ধ্য আইন জাৰি কৰিবলগীয়া হৈছে ভয়াবহ পৰিৱেশৰ সৃষ্টি হৈছে শিলগুটি নিক্ষেপ কৰিছে দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছে মেঘালয়ৰ দৃশ্যাংশ অতিকৈ ভয়াবহ পৰিৱেশৰ সৃষ্টি হৈছে মেঘালয়ৰ দৃশ্য চাওক মুখ্যমন্ত্ৰী কনৰাড চাংমা ভিতৰত আছিলে এনজিঅ'ৰ সৈতে বৈঠক অনুষ্ঠিত হৈছিল আৰু তেতিয়াই মেঘালয়ত তুৰাত উত্তপ্ত পৰিৱেশৰ সূচনা হয় আক্ৰমণৰ ঘটনা সংঘটিত হৈছে 5 জনকৈ আৰক্ষীৰ লোক আহত হৈছে সান্ধ্য আইন জাৰি কৰা হৈছে তুৰাত মণিপুৰৰ পিছত এবাৰ মেঘালয়ত এই ঘটনা সংঘটিত হৈছে মুখ্যমন্ত্ৰী নিজেই উপস্থিত আছিলে আলোচনা চলি আছিলে হঠাৎ উত্তপ্ত পৰিৱেশৰ সূচনা হয় আৰু মুখ্যমন্ত্ৰী থকা এই ঘৰটোলৈ শিলগুটি নিক্ষেপ কৰা হৈছে চকী বেচ নিক্ষেপ কৰা হৈছে আমি মাত্ৰ সম্পাদিত ৰূপতহে দৃশ্যাংশ দেখুৱাইছো বহু বাহনতো অগ্নি সংযোগ কৰা হৈছে সেই দৃশ্য দেখুৱাৰ পৰা টাইমত বিৰত আছে কেইবাখনো বাহন জ্বলাই দিয়া হৈছে উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে ইয়াত তুৰাৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো কি এক পৰিৱেশ চাওক বাহনসমূহ জ্বলাই দিয়া হৈছে এই বাহনত অগ্নি সংযোগ কৰা হৈছে বাহন বগৰাই জ্বলাই দিয়া হৈছে আছিক নামৰ এটা সংগঠনে প্ৰতিবাদ কৰি আছিলে আৰু তেতিয়াই তুৰাত উত্তপ্ত পৰিৱেশৰ সূচনা হয় মণিপুৰৰ পিছত মেঘালয়ত ভয়ংকৰ ঘটনা মুখ্যমন্ত্ৰীৰ সন্মুখতেই তুৰাত এই ঘটনা সংঘটিত হৈছে বাহনত অগ্নি সংযোগ কৰা হৈছে শিলগুটি নিক্ষেপ কৰা হৈছে যথেষ্ট লোক সমবেত হয় আৰু তাৰ পাছত উত্তপ্ত পৰিৱেশৰ সূচনা হয় 5 গৰাকীকৈ আৰক্ষীৰ লোক আহত হৈছে দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে আমি মেঘালয়ৰ দৃশ্যাংশ দেখুৱাইছো এক উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে মুখ্যমন্ত্ৰী কনৰাড চাংমা নিজেই উপস্থিত আছিলে সান্ধ্য আইন এই মুহূৰ্তত তুৰাত জাৰি কৰা হৈছে তুৰাত সান্ধ্য আইন জাৰি কৰিছে কেইবাজনো আহত হৈছে 5 গৰাকীকৈ আৰক্ষী আহত হৈছে আহত সকললৈ 50,000 টকাৰ সাহায্য ঘোষণা কৰিবলৈ মুখ্যমন্ত্ৰী বাধ্য হৈছে আৰু কেইবাখনো বাহনত অগ্নি সংযোগ কৰিছে মুখ্যমন্ত্ৰীৰ সন্মুখতে তুৰাত এই ঘটনা সংঘটিত হৈছে মেঘালয়ৰ তুৰাত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে প্ৰত্যক্ষ কৰিছে মেঘালয়ৰ তুৰাত মুখ্যমন্ত্ৰী কনৰাড চাংমা উপস্থিত আছিলে এনজিঅ'ৰ সৈতে আলোচনা কৰি আছিলে ৰিজাৰ্ভেশ্যনক লৈ
সমান্তৰালভাৱে উইণ্টাৰ কেপিটেলক লৈ আলোচনা চলি আছিল আৰু তেতিয়াই হঠাৎ উত্তপ্ত পৰিৱেশৰ সূচনা হয় আছিক নামৰ এটা সংগঠন সমবেত হৈ পৰে মুখ্যমন্ত্ৰী থকা অঞ্চলটোত আক্ৰমণ কৰে মুখ্যমন্ত্ৰীৰ সন্মুখতে এই ঘটনা সংঘটিত হৈছে সান্ধ্য আইন জাৰি কৰা হৈছে উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে এই দৃশ্যান্ত এখনৰ পিছত এখনকৈ ৰাজ্যত এনেকুৱা ঘটনা সংঘটিত হৈছে মণিপুৰৰ পিছত চুবুৰীয়া ৰাজ্য মেঘালয় অশান্ত হৈ পৰিছে গাড়ীত অগ্নিসংযোগ কৰা হৈছে তুৰাত সান্ধ্য আইন দিয়া হৈছে 5 জন আহত হৈছে আহত সকললৈ 50,000 টকাৰ সাহায্য কনৰাড চাংমাই নিজে ঘোষণা কৰিবলগীয়া হৈছে মুখ্যমন্ত্ৰী আৰু এনজিঅ'ৰ মাজত তুৰাত আলোচনা হৈ আছিল আৰু তেতিয়াই এই উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে জুই লগাই দিছে গাড়ীত চকীমেজ নিক্ষেপ কৰিছে শিলগুটি নিক্ষেপ কৰিছে অতিকৈ ভয়াৱহ পৰিৱেশে বিৰাজ কৰিছে নিশাৰ ভাগত মেঘালয়ৰ তুৰাত এই পৰিৱেশৰ সূচনা হৈছে মণিপুৰৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌ যাওঁতে উত্তৰ পূবৰ আন এখন ৰাজ্য এবাৰ অশান্ত হৈ পৰিছে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰা এই খবৰ আহিছে তুৰাত এই মুহূৰ্তত সান্ধ্য আইন জাৰি কৰা হৈছে ভয়াৱহ পৰিৱেশে বিৰাজ কৰিছে মেঘালয়ৰ তুৰাত আমি আপোনালোকক এই দৃশ্যাংক দেখুৱাইছো ভয়ংকৰ পৰিৱেশে বিৰাজ কৰিছে দৃশ্যাংক প্ৰত্যক্ষ কৰিছে আৰু মুখ্যমন্ত্ৰীৰ সন্মুখতে এনজিঅ'ৰ সৈতে আলোচনা কৰি থাকোঁতে এইদৰে আক্ৰমণৰ ঘটনা সংঘটিত হৈছে কেইবাখনো বাহনত জুই লগাই দিয়া হৈছে আৰক্ষীৰ লোক আহত হৈছে আছিক নামৰ এটা সংগঠনৰ নেতৃত্বত প্ৰতিবাদ চলি আছিলে হাংগাৰ ষ্ট্ৰাইক চলি আছিলে আৰু যেতিয়া আলোচনা হৈ আছিলে মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সৈতে এনজিঅ'ৰ সৈতে কেইবাগৰাকী কেবিনেট সতীৰ্থ কেবিনেট মন্ত্ৰী উপস্থিত আছিলে আৰু তেওঁলোকৰ সন্মুখতে এইদৰে এই ঘৰটোলৈ শিলগুটি নিক্ষেপ কৰা হৈছে চকীমেজ নিক্ষেপ কৰা হৈছে ভিতৰত মুখ্যমন্ত্ৰী আছে কেবিনেট মন্ত্ৰী আছে এনজিঅ'ৰ লোকসকল আছে আৰক্ষী আছে এইদৰে ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে মেঘালয়ৰ তুৰাত আৰু এই মুহূৰ্তত মেঘালয়ৰ তুৰাত সান্ধ্য আইন জাৰি কৰা হৈছে নাইট কাৰফিউ জাৰি কৰা হৈছে ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে মণিপুৰৰ পিছত উত্তৰ পূবৰ মেঘালয়ত এইবাৰ সৃষ্টি হৈছে ভয়াৱহ পৰিৱেশ That took place today in Tura, outside the CM Secretariat and the Commissioner of Division's office, is indeed very, very unfortunate. We had discussed with one or two of the groups and NGOs who had concerns and were having fasting for the last many days. And while discussions were going on, we had already agreed on finally meeting in Shillong and discussing this further with all different stakeholders because the concerns that they have are affecting many communities and affecting the overall state as a whole, and hence these kind of decisions require more consultation. And in the meantime, of course, other development aspects and other works that we have initiated, those would continue at a fast pace, and those matters were discussed. And more or less, these NGOs who had these concerns were more or less satisfied. And I also would like to stress that majority of the stakeholders, civil society, and the NGOs were not part of this fasting that took place. There were just 2 organizations, or maximum 3 organizations that were in this, but 90% of the organizations were not part of this. So even then, I felt it appropriate, and I've always believed that dialogue is important, and hence I made it a point to meet them, and that was what was decided. And so while we discussed everything, after the discussion was almost over, we heard some agitation and some sloganing from outside, and I asked some of the people to go and speak to the people and to their people and tell them to control and not to create any kind of scene out here. But once the leaders, the NGOs leaders had gone outside to talk to these people, they came back to tell us that they have no idea who these people are. They have never seen them here before.
for the last 14 days since they have been here sitting and having this fasting. They didn't see these people, and today for the first time they've come, and some of them even looked intoxicated and not really in the correct senses in some sense. And this was said not by me but by the NGO leaders themselves. And then after that, the NGO leaders themselves then had to come into the building, and they could not leave from here themselves. And even now they are in one of the rooms. They are not able to go because they are also worried, and it seems that these people who are there are people who are not part of their organization. So we have a full video recording and details of all the people who have instigated, and definitely as per law necessary action will be taken from the police side. And also, as I said, Film ko kemakan ni akon ba? Dia pina ba tananggen. Sakam sakrisan nangaigen. Sakam isan nangaigen. South India ni film ko kemakan ni akon ba? Pakistan ni India na ibana dia pika pa kon akon ba?睡就好了。